তিতাবৰ নামচুঙি গাঁৱৰ একেটা পৰিয়ালৰে 9 জন কৈ লোক আক্রান্ত হৈছে করোনাত। এদিনতে গাঁওখনৰ 14 গৰাকীকে লোক আক্রান্ত হৈছে। স্বাস্থ্য বিভাগ আৰু তিতাবৰ মহকুমা প্রশাসনে আক্রান্ত পৰিয়ালৰ বাসগৃহসমূহক কন্টেইনমেন্ট হোম ঘোষণা কৰাৰ উপৰিও গাঁওবাসীক কোভিড পৰীক্ষা কৰিবলৈ আহ্বান জনাইছে। স্বাস্থ্য বিভাগে দুটা দিনৰ গাঁওখনৰ মুঠ 200 গৰাকী লোকৰ কোভিড পৰীক্ষা কৰাৰ লক্ষ্য বান্ধি লৈছে। এই বিষয়ে আমাক আৰু অধিক খবৰ জনাব আমাৰ সাংবাদিক শশাংক দত্তই। কোভিডৰ ভয়াবহতা এতিয়া সমগ্ৰ অসমত ব্যাপক মাত্ৰাত বৃদ্ধি পাইছে। তিতাবৰ ব্যতিক্ৰম নহয়। আমি দেখুৱাব বিচাৰিছোঁ এটা বিশেষ পৰিৱেশ। তিতাবৰ অৰুণোদয় উচ্চ মাধ্যমিক বিদ্যালয়ত আচলতে কোভিডৰ RT-PCR টেষ্ট কৰি থকা হৈছে। যিহেতুকে এই তিতাবৰ এই নামচুঙি গাঁও পঞ্চায়তৰ অন্তৰ্গত প্ৰায় 14 গৰাকী ব্যক্তিৰ মাজত কোভিডৰ অৱস্থিতি ধৰা পৰিছিলে। এইফালে অঞ্চলটোৰ এটা ত্ৰাসৰ সৃষ্টি হৈছে। গতিকে এই অঞ্চলৰ স্বাস্থ্য বিভাগে তথা প্ৰশাসনে তেওঁলোকে সকলো পৰিয়ালৰ সকলোকে আচলতে ইয়াত সমবেত হৈ ইয়াত তেওঁলোকে কোভিডৰ পৰীক্ষা কৰিবৰ বাবে আচলতে ইয়ালৈ আহ্বান জনাইছিলে। এই আহ্বানক সকলোৱে সঁহাৰি জনাইছে। সকলোৱে আহি চৰকাৰী নীতি নিৰ্দেশনা পালন কৰি লগতে কোভিড প্ৰটকল মানি সকলোৱে আহি এই কোভিড প্ৰটকলৰ এই অনুষ্ঠানত আহি উপস্থিত হৈ অৰুণোদয় উচ্চ মাধ্যমিক বিদ্যালয়ৰ এই বিশেষ কেন্দ্ৰত তেওঁলোকে সকলোৱে RT-PCR কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আমি সমগ্ৰ পৰিৱেশ সতীৰ্থ সাংবাদিক বিকি হৈছে দেখুৱাইছে। আৰু এই মুহূৰ্তত আমি মহকুমা প্ৰশাসনৰ বিষয়াক লগ পাইছো। আমি জানিব বিচাৰিছো আচলতে আপোনালোকৰ যিহেতু ইয়াত কোভিডৰ পৰীক্ষা চলি আছে, এই অঞ্চলটোত আজি কিমানৰ মাজত কোভিড ধৰা পৰিছে, সংক্ৰমণ কিহৰ বাবে হৈছে আৰু ইয়াক আপোনালোকে নিয়ন্ত্ৰণৰ বাবে কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে? আচলতে যোৱা পৰহি এই গাঁওখনৰ কোনোবা লোকে আমাৰ তিতাবৰ যিগৰাকী মানে SDMO বাইদেউ তেখেতক ফোন কৰিলে যে আমাৰ গাঁৱত এনেকৈ যথেষ্ট মানুহ জ্বৰ হৈ সোমাই আছে, আপোনালোকে টেষ্ট এটা কৰাব লাগে। তো কালি আমাৰ এটা টীম আহিলে, টীম আহি 28টা টেষ্ট কৰিলে, 28টা টেষ্টো 14টাই পজিটিভ ওলাল। মানে একেখন ঘৰে 9টা ওলালে, এটা পৰিয়ালে হৈছে গোটেইখিনি। তো বাকী আমি কালি কণ্টেইনমেণ্ট জ'ন কৰিব বিচাৰিছিলোঁ, তাৰপৰা ভাবিলোঁ গোটেইখিনি মানুহক একেলগে আমি তাত টেষ্ট কৰাওঁ। তো সেইকাৰণে আমি আজি গাঁৱৰ ৰাইজক আহ্বান জনালোঁ যে আপোনালোকে সকলোৱে আহি টেষ্টটো কৰাই লওক। তো সেই আহ্বানৰ প্ৰতি সহায় জনাই গোটেই ৰাইজ আজি ওলাই আহিছে। আজি আমি 100টা RT-PCR টেষ্ট কৰিম, ৰেড টেষ্ট নকৰোঁ, RT-PCR টেষ্ট কৰিম। RT-PCR টেষ্ট আজি 100টা কৰিম আৰু কাইলৈ 100টা কৰিম, চাওঁ দেখা যাওক RT-PCR টেষ্টত কি ৰিজাল্ট আহে। নিশ্চয়কৈ আচলতে এইটো অঞ্চলত বিশেষকৈ নামচুঙি অঞ্চলত RT-PCR প্ৰায় 200 গৰাকী ব্যক্তিৰ দেহত RT-PCR পৰীক্ষা কৰিব। আমি পুনৰবাৰ এই পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। স্বাস্থ্য বিভাগৰ কৰ্মীসকলে তেওঁলোকে নিজৰ কামত ব্যস্ত হৈ আছে। সকলো কণমানি শিশুৰ পৰা আচলতে বৃদ্ধলৈকে সকলোৱে RT-PCR এই টেষ্টত আহি অংশগ্ৰহণ কৰিছে। আমি সকলোকে দেখুৱাব জনাব বিচাৰিছোঁ যে আচলতে ইয়াত তিতাবৰ নামচুঙি গাঁও পঞ্চায়তৰ অন্তৰ্গত এই অঞ্চলৰ ৰাইজে অধিক সজাগ সচেতন হৈ স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনাক তেওঁলোকে অৱলম্বন কৰি সকলোৱে এই পৰীক্ষাত অংশ লৈছে। আৰু এইদৰে আচলতে পৰীক্ষাগাৰত অংশ লৈ কোভিড নিয়ন্ত্ৰণ কৰিবৰ বাবে সকলো বদ্ধপৰিকৰ হোৱা পৰিলক্ষিত হৈছে।